এসআই কেলেংকারীৰে জড়িত আৰু এজনক গ্ৰেপ্তাৰ কৰা হৈছে। দুৰ্নীতি সম্ৰাট পি কে দত্তৰ লখৰাৰ ভাৰ্গৱ হোটেলৰ দ্বিতীয়জন মেনেজাৰকো গ্ৰেপ্তাৰ কৰা হৈছে। এই মুহূৰ্তৰ খবৰ আমি চলাইছো। চি আই ডিয়ে গ্ৰেপ্তাৰ কৰিলে ৰূপম ডেকাক। ইয়াৰ পূৰ্বে গ্ৰেপ্তাৰ হৈছিলে কেইখন হোটেলৰ মেনেজাৰ ৰাহুল ডেকা। এইখন হোটেলত কেলেংকাৰীৰ গোপন লেনদেনৰ ধনো লুকুৱাই ৰখাৰ সন্দেহ কৰা হৈছিল। শুকুৰবাৰে সোধপোছৰ বাবে ৰূপমক আটক কৰিছিল চি আই ডিয়ে। ৰূপমৰ পৰা ভাৰ্গৱ হোটেলত হোৱা পৰীক্ষাৰ বহু তথ্য লাভ কৰিছে চি আই ডিয়ে। এসআই কেলেংকারীরে জড়িত আর এজনক গ্রেপ্তার করার তথ্য আহিছে। দুর্নীতি সম্রাট পি কে দত্তর লখরার ভার্গব হোটেলর দ্বিতীয়জন মেনেজারকো গ্রেপ্তার করা হয়েছে। সিআইডিয়ে গ্রেপ্তার করলে রূপম ডেকাক। ইয়ার পূর্বে গ্রেপ্তার হয়েছিল একেখন হোটেলর মেনেজার রাহুল ডেকা। এইখন হোটেলত কেলেংকারীর গোপন লেনদেনের ধনও লুকাই রখার সন্দেহ করা হয়েছিল। শুক্রবারে সোধা পোছার বাবে রূপমক আটক করেছিল সিআইডিয়ে। রূপমর পর ভার্গব হোটেলত হওয়া পরীক্ষার বহু তথ্য লাভ করেছে সিআইডিয়ে। প্রকৃততে কত আছে পি কে দত্ত? এসআই নিযুক্তি পরীক্ষা কেলেঙ্কারিলৈ যোৱা পাঁচ দিন ধৰি ৰাজ্যৰ ভিন্ন স্থানত আৰক্ষীৰ অভিযান চলিছে, যদিও এতিয়াও কৰায়ত্ত কৰিব পৰা নাই মূল অভিযুক্ত পি কে দত্তক। খবৰ নাই পি কে দত্তৰ। পি কে দত্তৰ খবৰ বিচাৰি সমগ্ৰ দেশৰ অনুসন্ধান এজেঞ্চি সক্ৰিয় কৰি তোলা হৈছে। সমান্তৰালভাৱে চলিছে পি কে দত্তৰ সম্পত্তিৰ তথ্য বিচাৰি অভিযান। এই মুহূৰ্তত আমি কাহিলিপাৰাৰ যি জতিয়াত যি কৃষ্ণা গাৰ্ডেন আছে, সেই গাৰ্ডেনত আমি উপস্থিত আছো। এইটোৱেই যে কনষ্ট্ৰাকশ্যন চলি আছে বিল্ডিংটোৰ। ইয়াত মই আমাৰ কেমেৰা পাৰ্চন এতিয়া দেখা এবাৰ যিমানখিনি পাৰে এবাৰ দেখুৱাব এই গাৰ্ডেনৰ এই পৰিৱেশ। এইটো এই ধৰণে ইয়াৰ পৰাই যোৱাকালি যি ইয়াত তালাচী চলাইছিলে ক্ৰাইম ব্ৰাঞ্চে, কালি মোটামুটি ৰাতি আঠটামান আহিছিল। কিমান সময় ধৰি আছিলে? দুঘণ্টামান আছিলে। আৰু যিহেতু আমি জনাই আছো পি কে দত্তৰ নামত আছে বহু চাহ বাগিচা, বহুকেইটা অট্টালিকা, শেহতীয়াকৈ পোহৰলৈ আহিছে তেওঁৰ নামত থকা কেইবাটাও তেল ডিপুৰ কথা। আৰু ইতিমধ্যে গুৱাহাটী, ডিব্ৰুগড় আৰু শিলচৰ আৰক্ষী অধীক্ষক নামি পৰিছে সম্পত্তিৰ তথ্য বিচৰা এই অভিযানত। এগৰাকী প্ৰাক্তন ডি আই জিৰ এই সম্পত্তিৰ তালিকা দেখি হতবাক হৈ পৰিছে বৰ্তমানৰ ডিজিপি। আৰু তেওঁ ইতিমধ্যে সংবাদ মাধ্যমৰ আগত মত ব্যক্ত কৰিছে যে আয়তকৈ অধিক এই উপাৰ্জন, অধিক এই সম্পত্তি থকা পি কে দত্তৰ বিৰুদ্ধে অতি সোনকালে দুৰ্নীতি নিবাৰকত গোচৰ ৰুজু কৰা হ'ব। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কোৱাৰ দৰে খুব ভিগৰাছলি মানে ছিৰিয়াছলি বস্তুটোত সকলো আছপেক্ট ভাল ধৰণে এনকোৱাৰি চলি আছে। ইনফেক্ট কেইবাখনো জিলাটোৰ লগতে আমাৰ চি আই ডিত যিটো মুখ্য কেছ সেইটো আৰু লগতে ক্ৰাইম ব্ৰাঞ্চেও কৰি আছে। এতিয়া পি কে দত্ত তেখেতে মোবাইল অফ কৰি আছে, তেখেতক টেক কৰিবৰ কাৰণে চি আই ডি ক্ৰাইম ব্ৰাঞ্চে অহৰহ চেষ্টা অব্যাহত ৰাখিছে। আজি যদি আমি থেংক ইউ লজৰ পৰা যদি আমি কওঁ, এপল' হস্পিটেলৰ পৰা আৰম্ভ কৰি আজি কোনোৱে সাৰি যাব পৰা নাই, সকলোকে কৰায়ত্ত কৰিছে। আৰু বাকী সকলোকো দিব্যম ডেকাৰ পৰা আৰম্ভ কৰি পি কে দত্ত অনুসন্ধানত তীব্ৰতৰ কৰি তুলিছে অসম আৰক্ষী আৰু ক্ৰাইম ব্ৰাঞ্চ আৰু চি আই ডিয়ে। এই মুহূৰ্তত তাতকৈ ডাঙৰ বিষয়টো পি কে দত্তই কেনেদৰে সেই খবৰ পালে যে তেওঁৰ বাসগৃহত অভিযান চলিছিলে। গতিকে এই মুহূৰ্তত এটা কথা নিশ্চিত, এই যি সমগ্ৰ ৰেকেটটো যে পি কে দত্ত পোনপটীয়াভাৱে জড়িত সেয়া নিশ্চিত, কাৰণ পি কে দত্তই সেই সকলো তথ্য গম পাইহে আচলতে আত্মগোপন কৰিছিল। আত্মগোপনৰ পূৰ্বে পি কে দত্তই সঘনে লগ কৰিছিল এগৰাকী বাবা, তেওঁৰ নাম হৈছে দীপক বাবা। উত্তৰ গুৱাহাটীত আছে এইগৰাকী বাবাৰ আশ্ৰম। কি সম্পৰ্ক আছিল দীপক বাবাৰ সৈতে পি কে দত্তৰ? এখন আশ্ৰমলৈ কিয় সঘনে গৈছিল পি কে দত্ত? নতুনকৈ সাঙুৰ খাই পৰিছে দীপক বাবাৰ নাম আৰু উত্তৰ গুৱাহাটীৰ এইখন চৰকাৰী মাটিত অবৈধভাৱে স্থাপন কৰা আশ্ৰমৰ প্ৰসংগ। অনুসন্ধান অব্যাহত আছে, পৰৱৰ্তী সময়ত ওলাই পৰিব কোন এইগৰাকী বাবা, কাৰ এইখন আশ্ৰম, কি সম্পৰ্ক তেওঁৰ সৈতে পি কে দত্তৰ।
এছআই প্রশ্নকাকত ফাদিল কেলেঙ্কারীত জড়িত হৈ আছে এটা বৃহৎ নেক্সাস যুদ্ধগতিত চলা অভিযানত পোহৰলৈ আহিছে ইজনৰ পিছত সিজনৰ নাম ৰাজ্য প্ৰান্তে প্ৰান্তে অভিযান চলাই এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰিছে বাৰ অভিযুক্তক কুলদীপ ৰাজবংশী কুমুদ গোস্বামী জয়দেৱ বৰুৱা এছআই পরীক্ষাকাণ্ডরে জড়িত নতুন নতুন নাম রাজ্যের ভিন্ন প্রান্ত চলিল অভিযান গ্রেপ্তার হল ইজনের পিছত সিজন অভিযুক্ত নলবাড়ীত গ্রেপ্তার কুলদীপ রাজবংশী প্রথমে খুদপুছর আটক করা নবনির্মাণ ভারত নামের একটা সংগঠনের রাজ্য সভাপতি কুলদীপ রাজবংশীর বাসগৃহ শুকুরবারের চলে আরক্ষীর অভিযান নলবাড়ীর মমাদ নগরত থাকা কুলদীপর বাসগৃহ চলা তালাচী অভিযানত জব্দ হয় বহু সিম কার্ড কোচিং সেন্টারের কিছু তথ্য ব্যাংক ডিমান্ড ড্রাফ্ট পরিবহন বিভাগের পরীক্ষার এডমিট কার্ড কুলদীপ রাজবংশী ফেসবুকত একটা কোচিং সেন্টারের বাবে পোস্ট দিছিল যদিও এই পর্যন্ত আরক্ষী কোনো তথ্য লাভ করা নাই কোচিং সেন্টার সম্পর্কে পোহরলে আহিছে কুমুদ গোস্বামী নামের এজন লোকর সুতরাং কুলদীপ রাজবংশী এসআই পরীক্ষাকাণ্ডরে জড়িত থাকার তথ্য সম্প্রতি পলাতক হয়ে আছে কুমুদ গোস্বামী পলাতক গোস্বামী কৃষি বিভাগের গ্রাম্য সেবক নলবাড়ির টিহুমুখর কুমুদ গোস্বামী ইপিনে তিনিচুকীয়াত গ্রেপ্তার এসআই কেলেঙ্কারীত জড়িত জয়দেৱ বৰুৱা নামের আন এজন অভিযুক্ত পলাতক হয়ে থাকা জয়দেৱ বৰুৱা শনিবারে পুৱতি নিশা তিনিচুকীয়ার বৰদলৈ নগরের আত্মীয়র ঘর আত্মগোপন করে থাকার অবস্থাত তিনিচুকীয়া আরক্ষী গ্রেপ্তার করবলে সক্ষম হয় আটকাধীন জয়দেৱ বৰুৱাৰ ঘর গুৱাহাটীর চানমারি জয়দেৱ বৰুৱাই 2012 চনের পর পি কে দত্তর মালিকানাধীন গুৱাহাটীর ভার্গব হোটেলের একাউন্ট ম্যানেজার হিসাবে কর্মরত হয়ে আছিল জয়দেৱ বৰুৱাৰ পৰা আৰক্ষীয়ে ৰাজ্য কুপুৱা এছআই কেলেংকাৰীৰ বহু গুৰুত্বপূৰ্ণ তথ্য লাভ কৰাৰ সম্ভাৱনা আছে নলবাৰীৰ পৰা ত্ৰিদীপ কলিতা আৰু তিনিচুকীয়াৰ পৰা উপাসনা গোস্বামী নিউজ 18 অসম নৰ্থ ইষ্ট আনফালে এছআই প্ৰশ্নকাকত কেলেংকাৰীত জড়িত সকল পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ নিযুক্তিৰ লগত জড়িত প্ৰাঞ্জল বৰুৱা নামৰ ব্যক্তিজনক জেৰা কৰিলে ওলাই পৰিব সকলো এছআই কেলেংকাৰীৰ চি বি আই তদন্তৰ দাবী জনাই বিস্ফোৰক অভিযোগ কাৰাবন্দী কৃষক মুক্তিৰ নেতা অখিল গগৈৰ মধ্যপ্রদেশের ব্যাপম কেলেঙ্কারি এপিএসসি কেলেঙ্কারিতকৈও অধিক ভয়াবহ কেলেঙ্কারি এসআই পরীক্ষা কেলেঙ্কারি সিআইডিএ নহয় সিবিআই করিব পারিব এসআই কেলেঙ্কারি তদন্ত এসআই কেলেঙ্কারির সিবিআই তদন্তর দাবি অখিল গগৈ অখিল গগৈর দাবি এই কেলেঙ্কারির জড়িত সকল পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগের নিযুক্তির জড়িত এই কেলেঙ্কারিটির জড়িত মানুষবিল এই পঞ্চায়েত আর গ্রামোন্নয়ন কেলেঙ্কারির জড়িত আসে গতিকে তাত এই এই পরীক্ষা পতা সংস্থাটির প্রাঞ্জল বৰুৱা বলে এজন মানুষ আছে সেইজনক গোটে তদন্ত করলে গোটে কাহিনীটি ওলাই পড়ব গুৱাহাটী কেন্দ্রীয় কারাগারত বন্দী হয়ে থাকা অখিল গগৈক স্বাস্থ্য পরীক্ষার বাবে জিএমসিএইচলৈ নিয়ার সময়তে এই মন্তব্য কৃষক নেতা অখিল গগৈর ক্যামেরাত নিতুল কৃষ্ণর সৈতে ভাস্কর জ্যোতি হাজরিকা নিউজ 18 অসম নর্থ ইস্ট পীযুষ নবদলের পিছত এবার খোদ স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সভাত ধোয়াচাঙত উঠিল কোভিড প্রটোকল সামাজিক দূরত্ব নামানি মন্ত্রী হিমন্ত বিশ্ব শর্মার সভাত ভিড় করলে শ লোকে মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা শুকুরবারে বিয়লির ভাগত করিমগঞ্জত উপস্থিত হয়ে দুখনক জনসভাত অংশগ্রহণ করে প্রথমতে রাতাবাড়ি সমষ্টির রামকৃষ্ণনগরের 1000 আসনযুক্ত আটকধুনিয়া প্রেক্ষাগৃহর আধারশিলা স্থাপন করার 13 কোটি টাকায় নির্মিত এই বিশেষ প্রেক্ষাগৃহটি বরাক উপত্যকার আটাইতক ডর প্রেক্ষাগৃহ হওয়ার কথাও ঘোষণা করে রাতাবাড়ি সমষ্টির উন্নয়নের আর বিধ্বস্ত পথ নির্মাণের কেবা কোটি টাকা মুকুলাই দিয়ার কথাও মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় ঘোষণা করে পরবর্তী সময় পাথারকান্দির ত্রিপুরা সংযোগী 8 নং রাষ্ট্রীয় ঘাইপথর
বিধ্বস্ত অংশ পরিদর্শন করে। ইয়ার পূর্বে পাথারগান্ডির এখন দলীয় সভাতো অংশগ্রহণ করে মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। ইফালে দুখনক জনসভাতে ব্যাপক ভিড় পরিলক্ষিত হয়। কোভিড প্রটোকল ভরিরে মোহারি যথেষ্ট সংখ্যক লোকর সমাগম ঘটাত সাংবাদিকর উপস্থিতিত মন্ত্রীগড়ে জনসভাতে রাইজক উদ্দেশ্যে কোভিডর নীতি নির্দেশনা মানি চলবলে আহ্বান জানায়। यही रिक्वेस्ट करूंगा कि अभी कोविड 19 की सिचुएशन है, हम सबको अपने आप को बसा के रखना चाहिए, तो कृपा करके अपना नजदीक आप लोग मत आइए। मैं देखा हूँ ये सभा में भी कोई लोग आया है बिना मास्क के। मंत्री डॉक्टर हिमंत बिश्व शर्माए राइजर उत्साह और जनसमागम देखी कय বরাক উপত্যকাত নির্বাচন আরম্ভ হল যেনে অনুভব হয়েছে। অহা নির্বাচনত বিজেপিয়ে 100খন আসন লাভ করব বলেও মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় উল্লেখ করে। জেসে আমি ইহা আগে মেরা এসা লাগা কি ইলেকশন শুরুই হয়ে গিয়া হ্যায়, লেকিন পুরা ইলেকশন অভি ভি পুরা লেট হ্যায়। আপ লোগ এতনা চিন্তা মত কিজিয়ে কংগ্রেস কে লিয়ে, কংগ্রেস কা তো কোই সিটি নিকাল নেহি নিকাল। चिंता मत कीजिए, हमारा आगे में भी बीजेपी का सरकार होगा, 100 सीट से बीजेपी का করিমগঞ্জৰ পৰা পাথাৰকান্দিলৈকে ৰাষ্ট্ৰীয় ঘাইপথটোৰ বিপৰ্যস্ত অৱস্থা পৰিলক্ষিত কৰি মন্ত্ৰীগৰাকীয়ে অতি সোনকালে ইয়াৰ সমাধানৰ সূত্ৰ বিচাৰিব বুলিও উল্লেখ কৰে। করিমগঞ্জৰ পৰা গৌৰীশ নন্দী, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট। এতিয়া করোনা মহামারীয়ে বারুকৈ প্রভাব পেলাইছে দেশের বাইক মেকানিকসকলৰ জীৱনতো। লকডাউন প্রত্যাহারৰ পাছত লাহে লাহে কর্মক্ষেত্রলৈ উভতিছে মেকানিকসকল, কিন্তু এওঁলোকক এতিয়া প্রয়োজন আমার কিছু সহায়ৰ। সেই উদ্দেশ্যে কেষ্ট্রল এক্টিভেট নেটওয়ার্ক 18ৰ সৈতে মিলি আৰম্ভ কৰিছে প্ৰটেক্ট ইণ্ডিয়াছ ইঞ্জিন শীৰ্ষক এক অভিযান। Of these mechanics who are so important to our lives so that they can serve you better in the future. Please give a missed call to 7574003002 or log on to www.protectindiasengine.com and commit yourself to the campaign. প্রাইম টাইম এটিনত এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি। হনুমান মন্দিৰত চুৰি কৰিবলৈ আহি বিপাঙত পৰিল চোৰ, অথলে গল নিশাটোৰ কষ্ট, খালি হাতে পুনৰ ঘৰমুৱা যাত্ৰা চোৰৰ ঘটনাটো কি জানিবলৈ চাওক আমাৰ এই প্ৰতিবেদন। ভগৱানলৈ ভয় নাই, ভয় কালৈ। হনুমান মন্দিৰত চুৰ কৰিবলৈ আহি একো নিনিয়াকৈ পলাল চোৰ। নগাঁৱৰ পঞ্চমুখী হনুমান মন্দিৰৰ ঘটনা, চুৰ কৰিবলৈ আহিছে দুটা চোৰ। মন্দিৰৰ চাটৰ খুলি প্ৰৱেশ কৰিছে দুই চোৰে, হাতত টৰ্চ লাইট জ্বলাই ইফালে সিফালে চাইছে। তেনেতে প্ৰৱেশ কৰিছে আনটো চোৰে, চাৰিওফালে চকু ফুৰাই আগবাঢ়িছে। দুৱাৰত তলা দেখি ওলাই আহিল দুই চোৰ। খন্তেক পিছতে চোৰে আকৌ প্ৰৱেশ কৰিছে মন্দিৰৰ ভিতৰত, এইবাৰ হাতত এডাল লোহাৰ ৰড। এটা চোৰে আৰম্ভ কৰিছে তলা ভাঙিবলৈ, তেনেতে আনটো চোৰ ওচৰলৈ আহিছে, হঠাৎ ওপৰত কিবা এটা দেখুৱাইছে আৰু তাৰ পাছতে তলা ভাঙিবলৈ এৰি পলাল দুই চোৰ। কাৰণ মন্দিৰত আছে CCTV কেমেৰা। ভগৱানলৈ ভয় নকৰা চোৰৰ ভয় CCTV কেমেৰালৈ। নগাঁৱৰ পৰা নীলোৎপল বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট। করোনা মহামারীয়ে দেশের প্রতিটি ক্ষেত্রকে প্রভাবিত করেছে, বিশেষকৈ অসংগঠিত ক্ষেত্রটুক, যুক্ত সংস্থাপিত 44% অংশ পড়ে। মেকানিক সকল করোনা মহামারীর বাবে প্রভাবিত হয়েছে। কেষ্ট্রল এক্টিভে নেটওয়ার্ক 18ৰ সহযোগত প্রত্যেক ইন্ডিয়ান ইঞ্জিন নামে এক অভিযানের আরম্ভ করেছে। এই অভিযানের লক্ষ্য হল দেশের ইঞ্জিনের সুরক্ষার মেকানিক সকলের প্রযুক্তির কৌশল উন্নত করা। ভারত দোপাহিয়া বাহনকে দুনিয়া কা সবসে বড় নির্মাতা হ্যাঁ, और साथ ही उनकी सर्विस के लिए बड़ी संख्या में मैकेनिकों को रोजगार के अवसर प्रदान करता रहा है। हालांकि देश भर में हुए लॉकडाउन ने इन छोटे पैमानों के लाखों मैकेनिकों के भविष्य को अंधे कुएं में धकेल दिया।
परेशानी यही है कि क्योंकि लॉकडाउन के बाद तो काम चला ही नहीं है बिल्कुल भी। जैसे जैसे लॉकडाउन थोड़ा थोड़ा बढ़ने लगा, खुलने लगा, तो वैसे ही सहसे काम भी सही होने लगा, लेकिन अभी भी प्रॉपर तरीके से काम भी इतना अच्छा नहीं है जो होना चाहिए। इसी सिलसिले में जागरूकता बढ़ाने और छोटे पैमाने के मैकेनिकों को सपोर्ट करने के लिए नेटवर्क 18 ने कैस्ट्रॉल एक्टिव के साथ मिलकर प्रोटेक्ट इंडियाज इंजन कैंपेन को लॉन्च किया। देश के इंजन की सुरक्षा और मैकेनिकों के तकनीकी कौशल को उभारने की पहल ताकि हम उन्हें एक बेहतर कल दे सकें। As mechanics resiliently look to get back on their feet, Castrol India and Network 18 present Protect India's Engine, a joint initiative to empower India's mechanic community to navigate through these difficult times and be better equipped to restart their business. Castrol Active will aim to invest up to rupees 50 lakhs towards upskilling initiatives for mechanics. Just like our mechanics who protect our bikes, let's now do our bit to protect them and help them to keep moving ahead. इस पहल को मनोरंजन और फिल्म जगत की ओर से भरपूर समर्थन मिला है। कैस्ट्रॉल और नेटवर्क 18 आपसे एक छोटी सी गुजारिश करता है कि एक प्रतिज्ञा लेकर आप प्रोटेक्ट इंडियाज इंजन को अपना समर्थन दें। ये एक पहल है ताकि ये मैकेनिक जो हमारे जीवन के लिए इतने जरूरी हैं, इन्हें हम अपना समर्थन दे सकें और ये अपने तकनीकी ज्ञान को, अपने कौशल को और उभार सके ताकि आने वाले समय में आपकी बेहतर सेवा कर सके, आने वाले कल की चुनौतियों के लिए पहले से तैयार हो सके। जैसे भारत सिस्टमैटिक अनलॉक की ओर बढ़ रहा है, हमारा ये फर्ज बनता है कि हम अपने मैकेनिक भाइयों का समर्थन करें और उनके भविष्य के लिए नए रास्ते खोलें। आइए जुड़िए कैस्ट्रॉल एक्टिव और नेटवर्क 18 के इस पहल से और दीजिए अपना सपोर्ट प्रोटेक्ट इंडियाज इंजन कैंपेन को। মহানগরীত 5 বস্তা টকা বিচাৰি ক্ৰাইম ব্ৰাঞ্চ চিআইডিৰ চিত্ৰহীন অভিযান। লখৰাৰ হোটেল বাৰ ভাৰ্গৱত ধন বিচাৰোঁতে ওলাল চলাই দিয়া নথিৰ চাই মেনেজাৰ ৰাহুল ডেকাই ধনখিনি লুকুৱাই আপত্তিজনক নথি পত্ৰ চলাই দিয়াৰ সন্দেহ কৰা হৈছে। এতিয়াও ওলোৱা নাই সেই 5 বস্তা ধনৰ খবৰ। হাজার লাখ নহয়, 5 বস্তা টকা। 5 বস্তা টকার ওয়াধি বিচারি মহানগরীত সন্ধান আরক্ষী আর সিআইডি। পিছে কোরে টকা? এসআই নিযুক্তি পরীক্ষাত গোপন লেনদেন যোগে পিকে দত্ত এন্ড কোম্পানি সংগ্রহ করা এই দুর্নীতির ধন এয়া। থ্যাংক ইউ নজত নির্ধারিত দিনের এদিন পূর্বে গোপনে অনুষ্ঠিত হয়েছিল এসআই নিযুক্তি পরীক্ষা। এই পরীক্ষাত বহা প্রার্থীর পরা পিকে দত্ত জড়িত থাকা দুর্নীতি সম্রাট পিকে দত্ত নেতৃত্বাধীন নেক্সাসটুয়ে লৈছিল ধন। কিন্তু কলৈ গল প্রার্থীর পরা গোপনে সংগ্রহ করা এই ধন? কত হয়েছিল ধনের লেনদেন? তার সন্ধানত গণেশগুড়ির থ্যাংক ইউ লজত পারে পারে আরক্ষী সিআইডিয়ে চলাইছিল অভিযান। খবর পোয়া গল প্রশ্নকাকতর প্রিন্টিংয়ের দায়িত্ব পোয়া বিজেপি নেতা দীপন ডেকার ঘনিষ্ঠ এজন বন্ধুর জতিয়ার এই কৃষ্ণা এপার্টমেন্টতে হয়েছিল ধনের লেনদেন। এই তথ্য পোৱাৰ পিছতেই জতিয়াৰ কৃষ্ণা এপাৰ্টমেণ্টত চলিল তদন্তকাৰী দলৰ অভিযান। ধন পোৱা নগল। কৃষ্ণা এপাৰ্টমেণ্টৰ চিচিটিভিৰ হাৰ্ড ডিস্ক আনি নিৰীক্ষণ কৰিছে তদন্তকাৰী দলটোৱে। ধন বিচাৰি বিজেপি নেতা দীপন ডেকাৰ সচলৰ বেলেচিয়া পাৰ্কত থকা ঘৰতো চলিল অভিযান। তাতো ধন নোলাল। কিন্তু আপত্তিজনক তথ্য মজুত থকাৰ সন্দেহত দীপন ডেকাৰ পত্নীৰ পৰা চিআইডিয়ে জব্দ কৰিলে লেপটপ। ইফালে খবর পোৱা গল পেটকুচিত থকা ধনকুবের পিকে দত্তর হোটেল ভার্গব গ্রেন্ডত তেওঁৰ পত্নীৰ নামত আছে চাৰিটাকৈ লকার। লকার ভাঙি তদন্তকারী দলটোৱে বহু আপত্তিজনক নথিপত্র জব্দ করার লগতে আটক কৰিছে হোটেল ভার্গব গ্রেন্ডৰ মেনেজার বিকাশ দাস। কিন্তু কত গল গোপন লেনদেনৰ ধনখিনি? খবর পোৱা গল থ্যাংক ইউ লজৰ পৰা পিকে দত্তৰ ড্রাইভাৰে লখৰাত থকা দুর্নীতি সম্রাট হোটেল ভার্গবলৈ লৈ গৈছিল এই 5 বস্তা টকা। খবর পায়ে ইতিমধ্যে গ্রেপ্তার করা ম্যানেজার রাহুল ডেকাক লৈ তদন্তকারী দলটোৱে পুনৰ লখৰাৰ ভার্গব হোটেলত চলালে অভিযান। পিছে ধন নোলাল। ওলাল চাই সন্দেহ করা হৈছে ম্যানেজার রাহুল ডেকাই জ্বলাই দিলে এই সন্দেহজনক নথিপত্রবোৰ। কিন্তু খবর ওলোৱা নাই সেই 5 বস্তা টকা। এই 5 বস্তাৰ সন্ধান অব্যাহত ৰাখিছে তদন্তকারী ক্রাইম ব্রাঞ্চ আৰু সিআইডিৰ দলে। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট। আর বহু খবর আছে, জনাম বাণিজ্যিক বিরতির পাছত।
सूर्या सीमेंट व्यवहार कर ले घर 50% अधिक मजबूत है। आपनार घर अटूट हले हम अटूट।